হয়, আজি মহানবমী আৰু এই মহানবমী উপলক্ষণত সমূহ ৰাজ্যবাসীলৈ শুভকামনা জনাইছোঁ। আৰু এই মুহূৰ্তত মই ডিব্ৰুগড়ৰ জ্যোতিনগৰত উপস্থিত আছোঁ। জ্যোতিনগৰ যি সাৰ্বজনীন পূজা সমিতিয়ে এবাৰ খুব এটা ব্যতিক্ৰমী ৰূপত তেওঁলোকে পূজা মণ্ডপ নিৰ্মাণ কৰিছে আৰু মই এই পূজা মণ্ডপটোৰ সামগ্ৰিক যি পৰিৱেশটো দেখুৱাবৰ কাৰণে মোৰ সতীৰ্থ ভিডিঅ' জাৰ্নেলিষ্টক দেখুৱাবৰ কাৰণে অনুৰোধ জনাইছোঁ। প্ৰথমে খুব এটা আটক ধুনীয়াকৈ নিৰ্মাণ কৰা হৈছে, কাৰণ এই গোটেই মণ্ডপটো আচলতে শিক্ষাৰ ওপৰত, জ্ঞানৰ ওপৰত আচলতে তেওঁলোকে তুলি ধৰিবৰ কাৰণে আচলতে চেষ্টা কৰা হৈছে। যিসকল আচলতে শিক্ষাৰ তেওঁলোকে আচলতে মূল এটা বিষয় হিচাপে লৈ আচলতে খুব এটা মহান লোকৰ বাণী সম্বলিত তেওঁলোকে এই আচলতে এই মণ্ডপটো নিৰ্মাণ কৰা হৈছে। আৰু এইখন হৈছে কিতাপ, হৈছে এখন কিতাপ আকাৰে তেওঁলোকে আচলতে গ্ৰন্থৰ প্ৰতি নতুন প্ৰজন্মৰ যি গ্ৰন্থ অধ্যয়নৰ যি নতুন প্ৰজন্মক উৎসাহিত কৰাৰ উদ্দেশ্যেৰে আচলতে গোটেই ব্যৱস্থাটো কৰা হৈছে আৰু গোটেই সামগ্ৰিক যি পৰিৱেশটো দেখুৱাইছোঁ আপোনালোকক যিমান পাৰোঁ। আৰু এয়া হৈছে আচলতে জ্যোতিনগৰ সাৰ্বজনীন পূজা সমিতি আৰু পূজা সমিতিয়ে এবাৰ 28 বছৰ ভৰি দিলে আৰু 28 বছৰ ভৰি দিয়া এই পূজা সমিতিয়ে প্ৰতি বছৰে আচলতে তেওঁলোকে এটা নতুন নতুন থিম লৈ নতুন তেওঁলোকে এটা ব্যতিক্ৰমী আচলতে এয়া তেওঁলোকে উদযাপন কৰে। আৰু এবাৰ প্ৰতি বছৰে তেওঁলোকে আচলতে এই যি নতুন ধাৰা আৰু নতুন যিটো ৰূপত আচলতে এই মণ্ডপ নিৰ্মাণেৰে তেওঁলোকে আচলতে দৰ্শকৰ তেওঁলোকে মন দৃষ্টি আকৰ্ষণ কৰি আহিছে। আৰু মই ভাবোঁ কি পৰিৱেশটো যিহেতু পূজা অৰ্চনা আজি যিটো মহানৱমী আৰু মহানৱমীত দেৱী দুৰ্গাৰ 9টা ৰূপত আচলতে পূজা অৰ্চনা কৰা হয় আৰু এই পূজা সমিতি এবাৰ 9 কন্যাক 9টা ৰূপত আচলতে তেওঁলোকে পূজা অৰ্চনা কৰে, জীৱন্ত ৰূপত পূজা অৰ্চনা কৰে তেওঁলোকে ইতিমধ্যে ব্যৱস্থা কৰিছে। মই ইয়াৰ উদ্যোক্তাসকলৰ পৰা জানিব বিচাৰিম কেনেকুৱা পূজা অৰ্চনাটো আজি নৱমী নৱমী দিনা আমি পূজাটো 9টা কন্যা থাকে এইবিলাক আমি পূজাটো কৰোঁ আৰু আমাৰ মাতা ৰাণীৰ এই গোটেই থিমটো এটা শিক্ষাৰ ওপৰত এডুকেশ্যনৰ ওপৰত নিৰ্মাণ কৰিছে কেনেকুৱা গোটেই নতুন পৰিকল্পনাটো কেনেকুৱা কি এডুকেশ্যন ইজ এ কি টু ছাকচেছ এইটো কোৱা যায় আৰু ইন দ্য নেক্সট জেনেৰেশ্যন আমি যিটো ৱাৰ হ'ব আমাৰ এইটো নট ফ্ৰম দ্য গান ইট উইল বি উইথ দ্য পেন এইটো ডিউ টু এডুকেশ্যন আমাৰ ভাৰতখন হয় নিশ্চিতভাৱে আচলতে সমগ্ৰ ভাৰতবৰ্ষক যি তেওঁলোকে শিক্ষাৰ জৰিয়তে আচলতে আগবঢ়াই নিয়াৰ বাবে যিটো তেওঁলোকে এটা যিটো পৰিকল্পনা বা যিটো পৰিকল্পনা সেই পৰিকল্পনাক আচলতে উৎসাহিত কৰিবৰ কাৰণে আচলতে এইদৰে ব্যতিক্ৰমী ৰূপত আচলতে তেওঁলোকে মণ্ডপ নিৰ্মাণেৰে তেওঁলোকে আচলতে উদ্যোগন কৰিছে। আপোনাৰ পৰা জানিব বিচাৰিম কেনেকুৱা লাগিছে গোটেই ব্যৱস্থাটো কেনেকুৱা এনেকৈ লাগিছে যে বাচ্চাৰ পৰা পঢ়াব লাগে এইটো কনচেপ্ট এটা আহিছে নতুনকৈ আপুনি ইয়াৰে পূজা কমিটিৰ লগত জড়িত পূজা কমিটি এবাৰ কিমান বছৰ ভৰি দিলে 29 এবাৰ শুনিছোঁ জীৱন্ত ৰূপত আপোনালোকে 9 কন্যাক পূজা অৰ্চনা কৰাৰ ব্যৱস্থা কৰিছে জীৱন্ত ৰূপত 9 কন্যাক পূজা অৰ্চনা কৰা 9 কন্যা হ'ব দিয়া পূজা প্ৰতি বছৰে কৰে প্ৰতি বছৰ মহানৱমী মহানৱমী দিনা হয় এতিয়া আমাৰ হোম হ'ব হোমযজ্ঞ যজ্ঞ এইফালে হ'ব আপুনি আহক আচলতে এইদৰে আচলতে মহানৱমীত আচলতে তেওঁলোকে পূজা অৰ্চনা কৰাৰ ব্যৱস্থা কৰিছে আৰু গোটেই পৰিৱেশটো মই যিমান পাৰোঁ দেখাব নাযায় যে ভক্ত আহিছে ভক্তসকল আহিছে পূজা অৰ্চনা দেৱী পূৰা আৰাধনা কৰিবৰ কাৰণে আচলতে তেওঁলোকে আহিছে আৰু নিশাৰ যি পৰিৱেশ দেখে নিশাৰ পৰিৱেশটো আচলতে এক লানি নিচিনা এক অভাৱনীয় ভিৰ হোৱা পৰিলক্ষিত হয় এই পূজাত আৰু এই পূজাৰ এটা তেওঁলোকে প্ৰতি বছৰে মই ইয়াৰ আগতে কৈছোঁ যে প্ৰতি বছৰে তেওঁলোকে পূজা অৰ্চনা কৰে। দাদা ক'ৰ পৰা আহিছে আপুনি ডিব্ৰুগড় পূজা চাবলৈ কেনেকুৱা লাগিছে মোটামুটি ডিব্ৰুগড় এইবাৰ পূজা ভালেই হৈছে ক'ত ক'ত পূজা চোৱা হ'ল আমাৰ এতিয়া চোৱা নাই এতিয়া ওলাইছোঁহে আমি এতিয়া চান্দিপাৰা চালোঁ পাঁচবাৰী চালোঁ ভালে লাগিছে পূজা পৰিয়ালৰ সৈতে আহিছে দিনত চাই নে ৰাতি দিনত চাইছোঁ মাহঁতেতো ৰাতি ফুৰিব নোৱাৰে ভিৰত সেইকাৰণে ৰাতি দিনত চাই আছোঁ ৰাতি আমি চাম হয় আচলতে এটা কথা ক'ব লাগিব যে ডিব্ৰুগড় যি ক'ভিড সৃষ্ট পৰিৱেশ সমগ্ৰ ৰাজ্যজুৰি যি ক'ভিড সৃষ্ট পৰিৱেশ 2টা বৰ্ষতকৈ আচলতে পূজা অনুষ্ঠিত কৰিব পৰা হোৱা নাছিল যাৰ বাবে এইবাৰ তেওঁলোকে যি পূজা অনুষ্ঠিত কৰিছে সেই পূজা পৰিৱেশ আচলতে ক'ভিডৰ যি পৰিৱেশ স্বাভাৱিক ৰখাৰ লগে লগে এক
পূজাক লৈ আচলতে উৎসাহ বৃদ্ধি পাইছে আৰু সম্পূৰ্ণ যি পূজা সমিতিসমূহ জাক জমকতাৰ মাজেৰে পূজা অনুষ্ঠিত কৰিছে। পূজা যিটো পূজাৰ যি ধৰ্মীয় আচলতে যি স্থায়ী ব্যৱস্থাৰ মাজেৰে আচলতে এইবাৰ বৃহত্তৰ ৰূপত পূজা অনুষ্ঠিত কৰাৰ দলে আচলতে পদক্ষেপ গ্ৰহণ কৰিছে এবং এয়া হৈছে আচলতে এটা সুন্দৰ এটা শৈক্ষিক যি ব্যৱস্থা এই শৈক্ষিক ব্যৱস্থাটোৰ ওপৰত আচলতে তেওঁলোকে এই পূজা অনুষ্ঠিত কৰাৰ চিন্তা চৰ্চা কৰিছে আৰু পঢ়েগা ইণ্ডিয়া তভি তো বঢ়েগা ইণ্ডিয়া এই শ্লোগানৰে আচলতে গোটেই টীমটো নিৰ্মাণ কৰাৰ তেওঁলোকে ব্যৱস্থা কৰিছে। মই আৰু এজন উদ্যোক্তাৰ পৰা জানিব বিচাৰিম টীমটো এটা এডুকেশ্যনৰ ওপৰত নিৰ্মাণ কৰা হৈছে গোটেই ব্যৱস্থাটো কেনেকুৱা মনলৈ কেনেকুৱা আহিলে? আমি বহুত সময়ৰ পৰাই আমি এইটো চিন্তা কৰি আছিলোঁ যে আমি শিক্ষাৰ ওপৰত এডুকেশ্যনৰ ওপৰত কিবা এটা কৰিব পাৰোঁ নেকি বা ৰাইজলৈ এটা মেছেজ দিব পাৰোঁ নেকি সেইটোৰ ওপৰত আমি আলোচনা কৰি মেলি পেলাই এইটো মেছেজৰ কাৰণে আমি এই ৰূপত আমি পণ্ডালটো গঢ়ি তুলিছোঁ যাতে প্ৰত্যেকজন নাগৰিককেই এইটোৰ বিষয়ে সজাগতা হয় যে শিক্ষাটো কিমান প্ৰয়োজন প্ৰত্যেকজন পৰিয়ালকেই মানে শিক্ষাৰ প্ৰয়োজন। মহানৱমীত কি কি কেনেধৰণৰ কি কি কাৰ্যসূচী আছে? মহানৱমীৰ দিনা আমাৰ ইয়াত কেইবাটাও কাৰ্যসূচী থাকে। প্ৰথমে দৈনিক পূজাটো হয় নৱমী পূজা, তাৰপিছত জীৱিত নগৰাকী কন্যাক মাৰ নটা ৰূপত আমি সজাই পেলাই জীৱিত কন্যাক নকন্যাৰ পূজা পতা হয়, তাৰপিছত আপোনাৰ হৰণ আহুতি হয় আৰু মা দুৰ্গাৰ ওচৰত মানে বিভিন্ন ধৰণৰ প্ৰসাদ আমি ইয়াত সেইদিনা প্ৰসাদ দিওঁ যাতে যেনে আপোনাৰ মাৰ খণ্ডিত প্ৰসাদ, চানাৰ প্ৰসাদ, তাৰপিছত আমি ছাপন্নটা প্ৰসাদৰ বেলেগ বেলেগ ধৰণৰ প্ৰসাদ আমি সেইদিনা ছাপন ভোগ বুলি কওঁ, সেই ছাপন ভোগ লগোৱা হয়, ফল ফলৰ প্ৰসাদ দিয়া হয়, বুন্দিয়াৰ প্ৰসাদ দিয়া হয়, পেৰাৰ প্ৰসাদ দিয়া হয়, সেইধৰণৰ প্ৰসাদ তাৰ লগে লগে এই প্ৰসাদৰ কাৰ্যসূচী সমাপ্ত হোৱাৰ লোৱাৰ লগে আমি প্ৰত্যেকজন নাগৰিকৰ কাৰণে মাৰ এটা মানে আপোনাৰ বিশাল প্ৰসাদ মহাপ্ৰসাদ বুলি কয় সেই মহাপ্ৰসাদৰ আয়োজন কৰোঁ প্ৰত্যেকজন নাগৰিকক আমি এই প্ৰসাদ দিয়া হয়। নিশ্চিতভাৱে আচলতে এইদৰে এবাৰ যুতিনগৰ পূজা সমিতিয়ে সাৰ্বজনীন পূজা সমিতিয়ে এক সম্পূৰ্ণ ব্যক্তিৰ ওপৰত তেওঁলোকে মণ্ডপ সাজি এবাৰ পূজা অৰ্চনা কৰিছে আৰু এটা কথা আজি মহানৱমীৰ দিনা ইয়াৰ আগতে কৈছে যে মহানৱমীৰ দিনা তেওঁলোকে দেৱী দুৰ্গা ন ৰূপত ন কন্যাৰ ৰূপত তেওঁলোকে প্ৰতিষ্ঠা কৰি আৰাধনা কৰিবৰ কাৰণে তেওঁলোকে প্ৰস্তুতি চলাই থকা হৈছে। An online learning app. এতিয়া পঢ়া হ'ব সহজ। নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট JEE APSC আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত। এতিয়া পঢ়া হ'ব সহজ।